নমস্কাৰ বন্ধুসকল বহুদিনৰ মূৰত আজি আকৌ এটা নতুন ভিডিঅ' লৈ মই আপোনালোকৰ আগলৈ আহিছোঁ আৰু আজি এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি আঁচনিখনৰ ওপৰত এটা ভাল খবৰ জনাই দিবলৈ চেষ্টা কৰিম আপুনি যদি এই আঁচনিখনৰ অধীনৰ এজন কৃষক হয় বা আপুনি যদিও এতিয়াও এই আঁচনিখনৰ অধীনৰ কৃষক হ'ব পৰা নাই তেনেহ'লে আপোনালোকৰ বাবে এটা ভাল খবৰ আছে আপুনি ইতিমধ্যে ভাল খবৰটোৰ বিষয়ে গম পাইছে চাগে কিন্তু বহুতো মানুহে এতিয়াও ভাল খবৰটোৰ বিষয়ে গম পোৱা নাই গতিকে মই সকলোখিনি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিব চেষ্টা কৰিম যে কিনো ভাল খবৰ নতুনকৈ এই আঁচনিখনৰ ফালৰ পৰা ওলাই আহিছে আপুনি সকলোখিনিয়ে জানিবলৈ হ'লে এই ভিডিঅ'টো অকণ নিষ্কিপ নকৰি কণ্টিনিউ শেষলৈকে চাই থাকিব লাগিব আৰু তাৰ লগতে আপুনি যদি পোনপ্ৰথমবাৰৰ বাবে আজি আমাৰ এই চেনেলটো ভিজিট কৰিছে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়া চাওক গৈ পেলাই চেনেলটো ছাবস্ক্ৰাইব কৰক এতিয়া আহক আৰু আজি আমাৰ ভিডিঅ'টোৰ ফালে আগবাঢ়োঁ বন্ধুসকল প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি আঁচনিখনক লৈ পেলাই মাজে সময়ে বহুকেইটা ভাল খবৰ আপোনালোকৰ বাবে ওলাই আহে আৰু এইবাৰো এটা খুবেই বৃহৎ ভাল খবৰ আপোনালোকৰ বাবে ওলাই আহিছে আৰু যিসকল কৃষকে যিটো ষোল্ল নম্বৰ কিস্তিৰ টকা প্ৰদান কৰিছিলে আঠাইছ ফেব্ৰুৱাৰী তাৰিখে সেই টকাটো নেপালে সেইসকল কৃষকৰ বাবে এটা ভাল খবৰ আছে তেওঁলোকে এতিয়া এই টকাটো অতি সোনকালে বেংক একাউণ্টত লাভ কৰিবলৈ গৈ আছে এতিয়া তাৰ আগতে মই আপোনালোকক আমাৰ কেন্দ্ৰীয় চৰকাৰে প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি আঁচনিখনক লৈ পেলাই এটা বিজ্ঞাপন প্ৰকাশ কৰিছিলে মই সেই বিজ্ঞাপনটো আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ ইয়াত আপোনালোকে ভিডিঅ'ৰ স্ক্ৰীণত স্পষ্টকৈ নিশ্চয় দেখা পাইছে প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি আঁচনিখনত আপুনি নতুন ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব ইয়াত উল্লেখ কৰিছে মানে ইয়াৰ পৰা আপোনালোকে গম পাব যে প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি আঁচনিত যদি আপোনালোকে আগতে এপ্লাই কৰিব পৰা নাছিলে তেনেহ'লে আপোনালোকে এতিয়া এপ্লাই কৰিব পাৰিব বৰ্তমান এপ্লাই প্ৰক্ৰিয়া হৈ আছে আৰু যদি আপোনালোকে আগতে এই আঁচনিৰ পইচা পাইছিলে কিবা কাৰণত আপোনাৰ নামটো বাদ পৰি গৈছিলে কাট খাই গৈছিলে আপোনাৰ নাম তেতিয়াহ'লেও আপোনালোকে এই আঁচনিখনৰ নতুনকৈ আকৌ আবেদন প্ৰক্ৰিয়া কৰিব পাৰিব তাৰ কাৰণে আপুনি পি এম কিষাণ সন্মান নিধিৰ যিটো অফিচিয়েল ৱেবছাইট আছে পি এম কিষাণ ডট গভ ডট ইন এই ৱেবচাইটটোত গৈ আপুনি ফাৰ্ণাৰ ফাৰ্মাৰ কৰ্ণাৰ যিটো অপশ্যন আছে তাত ক্লিক কৰিব লাগিব তাত গৈ পেলাই আপুনি সকলোখিনি কাম নিজে কৰি ল'ব পাৰিব কিন্তু নিজে কৰাতকৈ আপুনি চি এছ চি চেণ্টাৰৰ সহায় ল'ব পাৰে নহ'লে আপুনি এগ্ৰিকালচাৰ অফিচ বা আপুনি গ্ৰাম সেৱকৰ কাৰ্যালয়ৰ থ্ৰোৱেদিও সহায় ল'ব পাৰে অনলাইনৰ জৰিয়তেও আবেদন প্ৰক্ৰিয়া হৈ আছে আৰু অফলাইনৰ জৰিয়তেও হৈ আছে অফলাইনৰ জৰিয়তে আপোনালোকে ফৰ্ম পাব ফৰ্মসমূহ ইতিমধ্যে এভেইলেবল হৈ গৈছে জিলা কৃষি বিষয়ৰ কাৰ্যালয় আৰু গ্ৰাম সেৱকৰ কাৰ্যালয়ৰ লগতে মকুমা আধিপতিৰ কৃষি কাৰ্যালয়টো এই ফৰ্মসমূহ আহিছে যদি আপোনালোকে এতিয়ালৈকে আবেদন কৰা নাই তেনেহ'লে আপোনালোকে অতি সোনকালে আবেদন কৰি লওক আপুনি যেতিয়া পি এম কিষাণ ডট গ ডট ইন বুলি গুগলত ছাৰ্চ কৰিব তেতিয়া আপোনালোকে ৱেবচাইটটোত ভিজিট কৰাৰ লগে লগে এনেকুৱা ধৰণৰ প্ৰথম এখন ইণ্টাৰফেচ আহিব ইয়াত চাওক প্ৰথমতে উল্লেখ কৰিছে যে সাতাইছ মাৰ্চৰ পৰা ত্ৰিছ মাৰ্চলৈকে ই কে ওৱাই চি চাৰ্ভিচটো এভেইলেবল থাকিব আৰু তাৰপিছতে বন্ধুসকল একত্ৰিছ মাৰ্চৰ পৰা তিনি এপ্ৰিললৈকে এই চাৰ্ভিছটো বন্ধ হৈ যাব আকৌ পুনৰ চাৰি এপ্ৰিল তাৰিখৰ পৰা এই চাৰ্ভি চাৰ্ভিচটো পুনৰ এভেইলেবল হ'ব গতিকে আপোনালোকে যদি ই কে ৱাই চি এতিয়ালৈকে কৰা নাই তেনেহ'লে অতি সোনকালে ত্ৰিছ মাৰ্চৰ ভিতৰত ই কে ৱাই চি কামসমূহ কৰক যিহেতু চাৰি এপ্ৰিল তাৰিখে ইয়াত এভেইলেবল হ'ব বুলি কৈছে কিন্তু চাৰি এপ্ৰিলৰ পিছত হয়তো চাৰ্ভাৰটো প্ৰায় ডাউনেই হৈ থাকিব পাৰে কাৰণ বহুতো কৃষকে যেতিয়া কামসমূহ কৰিব তেতিয়া ছাৰ্ভাৰ বহুখিনি ডাউন হৈ থাকে আৰু আপুনি যদি দিনৰ পৰ্যায়ত ই কোৱে চি কৰিবলৈ চাই বা নতুনকৈ যদি আবেদন প্ৰক্ৰিয়া কৰিবলৈ চায় তেনেহ'লে এই ৱেবচাইটটোৰ ছাৰ্ভাৰটো একদম ডাউন হোৱা দেখা দেখা পাব আপোনালোকে কিন্তু আপুনি ৰাতিৰ ভাগত বিশেষকৈ ট্ৰাই কৰিব ৰাতিৰ ভাগত একদম ৱেবচাইটটো ঠিক হৈ থাকে গতিকে আপোনালোকে যদি ই কুৱেচি কৰিব বিচাৰে বা নতুনকৈ আবেদন প্ৰক্ৰিয়া কৰিব বিচাৰে তেনেহ'লে ৰাতি দহটামান বজাৰ পিছত আবেদন প্ৰক্ৰিয়া অতি সহজতে কৰিব পাৰিব এতিয়া বন্ধুসকল আপুনি আবেদন প্ৰক্ৰিয়া কৰিবলৈ হ'লে মই আপোনালোকক দেখুৱাই আছোঁ ইয়াত আপুনি ৱেবছাইটটো অহাৰ লগে লগে এটা অপশ্যন দেখা পাব নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন বুলি আপুনি এই নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন অপশ্যনটোত ক্লিক কৰি দিব কিন্তু এতিয়া এটা কথা হৈছে আপুনি ৱেবচাইটত আহি যেতিয়া নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন অপশ্যনটোৰ ওপৰত ক্লিক কৰে তেতিয়া কি হয় একো অপশ্যনেই নাহে একোৱেই নাহে খালী অট' মানে ক্লিক হৈ থাকে আৰু তলতো যিটো নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন আছে তাতো ক্লিক কৰিলে একোৱেই নহয় এতিয়া বহুতেই এইটো জানিব বিচাৰিছে যে ৱেবছাইটটোত কিহৰ কাৰণে কাম কৰা নাই চাওক মই আপোনালোকক কৈছোঁৱেই যে ছাৰ্ভাৰটো একদম বেয়া হৈ থাকে সেইকাৰণে এই অপশ্যনটো বৰ্তমান প্ৰায় এভেইলেবল হৈ থকা নাই আপুনি নিজে এপ্লাই কৰিবলৈ একদম ট্ৰাই নকৰিব কাৰণ যিহেতু এপ্লাই বৰ্তমান নিজে কৰিলে কিছুমানৰ কি হয় যেতিয়া নিউ ৰেজিষ্ট্ৰেশ্যন অপশ্যনটোত ক্লিক কৰি দিয়ে তেতিয়া আহে কিন্তু তেওঁলোকৰ গোটেই কামখিনি প্ৰায় সমাপ্ত হয় তাৰপিছতে অপশ্যনটো অট'মেটিক খাত খাই যায় কিন্তু তেওঁলোকৰ এপ্লাই হৈ যায় কিন্তু কিছুমানৰ এপ্লাই হৈ যায় কিছুমানৰ এপ্লাই নহয় গতিকে আপোনালোকে পৰাপক্ষত নিজে ট্ৰাই নকৰিব আপুনি চি এছ চি চেণ্টাৰত সহায় ল'ব চি এছ চি চেণ্টাৰত গ'লে আপুনি তেওঁলোকক ক'লেই তেওঁলোকে আপোনাক আবেদন প্ৰক্ৰিয়া কৰি দিব আৰু যদি আপুনি জিলা কৃষি বিষয়াৰ কাৰ্যালয়ত যায় তাতো আপোনালোকে অনলাইনত এপ্লাই কৰিবও পাৰিব তাতো গৈ আৰু অফলাইনতো আপোনালোকে তাতো এপ্লাই কৰিব পাৰিব তেতিয়া এটা মই কথা আপোনালোকক এইখিনিতে জনাওঁ যিসকল কৃষকে ই কেৱাইচি কৰা নাই বা যিসকলে মাটি ডিটেইলছ পি এম কিষাণ চলমানীত আপডেট কৰা নাই তেওঁলোকক লৈ পেলাই এটা বৃহৎ ঘোষণা কৰিছে ত্ৰিছ এপ্ৰিল তাৰিখলৈকে আমাৰ কেন্দ্ৰীয় চৰকাৰে তেওঁলোকক এটা সময়সীমা বান্ধি দিছে যিসকলে ই কেৱই চি কৰা নাই তেওঁলোকে ই কে ৱাই চি অপশ্যনত আহি ই কাইচি কামসমূহ কৰি ল'ব পাৰে যদি আপোনাৰ ই কাইচি হোৱা নাই তেনেহ'লে আপুনি নিজেই ই কুৱাই চি কামসমূহ কৰিব পাৰে ই কো ৱাই চি অপশ্যনত আহি আধাৰ কাৰ্ডৰ নাম্বাৰ দি চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনাৰ আধাৰ কাৰ্ডত যিটো মোবাইল নাম্বাৰ লিংক হৈছে সেই মোবাইল নাম্বাৰটোত এটা অ' টি পি যাব সেই অ' টি পিটো বহুৱাই পেলাই আপোনালোকে ই কুৱাই চি কামসমূহ নিজৰ মোবাইলৰ জৰিয়তে সম্পূৰ্ণ কৰিব পাৰে আৰু এতিয়া এটা মই মেইন ইম্পৰ্টেণ্ট কথালৈ আহোঁ আঠাইছ ফেব্ৰুৱাৰী তাৰিখে ষোল্ল নম্বৰ কিস্তিৰ টকাটো আমাৰ কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰিছিলে আৰু এতিয়া আহি গ'ল সোতৰ নম্বৰ কিস্তিৰ কেতিয়া প্ৰদান কৰিব এতিয়া চাওক সোতৰ নম্বৰ কিস্তি টকাটো প্ৰদান কৰিব জুন মাহৰ শেষৰ ফালে বা জুলাই মাহৰ প্ৰথম সপ্তাহত আগতেও এই ভিত্তিতেই পইচাসমূহ আমাৰ কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰি আহিছে আৰু যিসকল কৃষকে ই কেৱাই চি কৰা নাছিলে এটা ভাল খবৰ মই আপোনালোকক দিওঁ যদি আপোনালোকে এতিয়া ই কে ৱাইচিটো কৰে চাওক আপোনাৰ মাটি ডিটেইলছো আপডেট হৈ আছিলে আৰু আধাৰ কাৰ্ডটো বেংক একাউণ্টৰ সৈতে লিংক হৈ আছিলে আৰু আপোনাৰ ই কে ৱাই চিটো মানে পেণ্ডিং হৈ আছিলে বা ই কো ৱাই চি আপোনাৰ কেনচেল হৈ গৈছিলে তেতিয়াহ'লে আপোনালোকে যদি এতিয়াই ই কে ৱাইচি কৰে তেনেহ'লে আপোনালোকৰ যিটো পি এমচান্দ সন্মান নিধিৰ পইচা পেণ্ডিং হৈ ৰখি আছে সেই পইচাটো আপোনালোকে লগাল লগ আপোনাৰ বেংক একাউণ্টৰ লাভ কৰিব গতিকে আপোনাৰ যদি অকল ই কে ৱাই চি হোৱা নাই তেনেহ'লে আপোনালোকে অতি সোনকালে কামসমূহ কৰি লওক এতিয়া আপোনাৰ কি কি কাম কমপ্লিট হৈছে কি কি কাম কমপ্লিট নাই হয় আপুনি চাবলৈ হ'লে বা আপুনি কিমানটা কিস্তি টকা লাভ কৰিলেই সকলোখিনি চাবলৈ যদি বিচাৰে তেনেহ'লে নাৱীয়ৰ ষ্টেটাছ অপশ্যনটোত আহি আপোনালোকে ইয়াত বেনিফিচিয়াৰ ষ্টেটাছটো চেক কৰিব ইয়াত আপুনি সকলোখিনি গম পাব যে কোনটো কিস্তি টকা আপোনালোকে পালে কোনটো কিস্তি টকা নাই পোৱা বা আপোনাৰ নাম যদি এ আছনিখনৰ পৰা বাদ পৰিছে তেনেহ'লে কিহৰ কাৰণে বাদ পৰিছে ৰিজন কি সকলোখিনি আহিব আৰু যি ই কে ৱাই চি মাল্টি ডিটেইলছ আপডেট আৰু বেংক একাউণ্ট আধাৰ কাৰ্ডৰ সৈতে লিংক এই তিনিওটা কাম বেনিফিচিয়েল ষ্টেটাছ অপশ্যন চেক কৰিলে তাত আহি যায় যে আপোনাৰ গোটেইকেইটা কাম কমপ্লিট হৈ আছেনে নাই যদি আপোনাৰ কোনোবাটো কাম কমপ্লিট হৈ থকা নাই তেনেহ'লে আপোনালোকে অতি সোনকালে এই কামকেইটা কৰি লওক আৰু লগতে বন্ধুসকল এই এইবেলি যিটো ষোল্ল নম্বৰ কিস্তি টকা প্ৰদান কৰিলে সেই পইচাটো আমাৰ অসমত প্ৰায় আঠ লাখ ছয়সত্তৰ হাজাৰ কৃষক এলিজিবল হৈছিলে তাৰ ভিতৰত ইতিমধ্যে আঠ লাখ পঁয়সত্তৰ হাজাৰ কৃষকে টকাটো লাভ কৰিছে আপোনালোকে ৱেবছাইটটোত ছাইডত যিখন ভাৰতৰ মেপ আছে তাত আমাৰ অসমৰ মেপখনৰ ওপৰত ক্লিক কৰি দিলে গোটেইখিনি চাব পাৰিব যে কিমান বেনিফিচিয়াৰী ইলিজিবল হৈছিলে কিমান বেনিফিচিয়াৰী টকাসমূহ লাভ কৰিলে এতিয়াও এহেজাৰ কৃষক বাকী ৰৈছে সেই এহেজাৰ কৃষক এনেকুৱা কৃষক আছে যিসকলে ই কে ৱাইচিৰ কাৰণে অকল পইচাটো পোৱা নাই পইচাটো পেনিং হৈ আছে সেইসকল কৃষক বাকী পৰিছে গতিকে আপোনাৰ যদি এনেকুৱা প্ৰব্লেম হৈ আছে তেনেহ'লে অতি সোনকালে যিমান পাৰে সিমান চ'ল্ভ কৰি লওক গতিকে বন্ধুসকল আজি ভিডিঅ'টো ইমানখিনিয়ে আছিলে আবেদন প্ৰক্ৰিয়া সংক্ৰান্তত লগতে যিখিনি আপোনালোকে এই পি এম চান সন্মান নিধিত কৰিবলগীয়া কাম সকলোখিনি মই আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে জনাই দিব চেষ্টা কৰিলোঁ যদি আপোনালোকে আৰু কিবা অধিক ডিটেইলছত জানিব বিচাৰে তেনেহ'লে ভিডিঅ'ৰ কনবক্সত কমেণ্ট কৰিব পাৰে নহ'লে আপোনালোকে আপোনাৰ জিলাৰ কৃষি বিষয়াৰ কাৰ্যালয়ৰ সৈতে যোগাযোগ কৰি পেলাই সকলোখিনি কাম কমপ্লিট কৰি ল'ব পাৰে গতিকে ভিডিঅ'টো আজি ইমানখিনি আছিলে কেনেকুৱা পাইছে ভিডিঅ'টো চাই কমেণ্ট এটা কৰি জনা দিবলৈ নাপাহৰিব যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে প্লিজ লাইক এটা কৰি দিব আৰু এই ভিডিঅ'টো আপোনাৰ বন্ধুসকললৈ যিমান পাৰে সিমান শ্বেয়াৰ কৰিব কিবা নেপাহৰিব আৰু আপুনি যদি পোনপ্ৰথমবাৰৰ বাবে আজি আমাৰ এই চেনেলটো ভিজিট কৰিছে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই যাওক গৈ পেলাই চেনেলটো ছাবস্ক্ৰাইব কৰক গতিকে আজি ভিডিঅ'টো ইমানখিনি আছিল আকৌ নেক্সট নতুন এটা ভিডিঅ'ত নতুন এটা টপিকৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ লৈছোঁ বিদায়ত জয় অসম ধন্যবাদ